খেলপথাৰলৈ তেওঁ আহিলে 6-4ৰ বৰষুণ নামে। লক্ষ লক্ষ ভাৰতীয়ৰ তেওঁ প্ৰেৰণাৰ উৎস, সমগ্ৰ দেশৰ বাবে তেওঁৰ আবেগ। তেওঁ হৈছে মহেন্দ্ৰ সিং ধোনী। ভাৰতীয় ক্ৰিকেট জগতলৈ তেখেতৰ অৱদান গণি শেষ কৰিব নোৱাৰা। সমগ্ৰ দেশতেই মাহী হিচাপে পৰিচিত কেপ্টেইন কুল মহেন্দ্ৰ সিং ধোনীৰ আজি 42 সংখ্যক জন্মদিন। ১৯৮১ চনৰ 7 জুলাই দিনটোতেই জন্মগ্ৰহণ কৰিছিল মহেন্দ্ৰ সিং ধোনীয়ে। দীঘল চুলিৰ ডেচিং বেটাৰ হিচাপে খেলপথাৰত প্ৰৱেশ কৰা ঝাৰখণ্ডৰ উইকেট কিপাৰজনে অতি সোনকালেই ক্ৰিকেটৰ জগতত সফলতা লাভ কৰিছিল। এইগৰাকী ধোনীৰ হাতত ধৰিয়েই ভাৰতে সুদীৰ্ঘ সময়ৰ মূৰত 3টাকৈ ICC খিতাপ জয় কৰিবলৈ সক্ষম হৈছিল। মহেন্দ্ৰ সিং ধোনীৰ সাফল্যৰ বিষয়ে আজিৰ তাৰিখত নতুনকৈ উল্লেখ কৰাৰ হয়তো প্ৰয়োজন নাই। তেওঁ যি কৰ্তৃত্ব অৰ্জন কৰিছে, সেই কৰ্তৃত্ব অৰ্জন কৰাটো এজন ব্যক্তিৰ বাবে কঠিনেই নহয়, প্ৰায় অসম্ভৱো। এই বয়সতো ধোনীয়ে IPLত চেন্নাই ছুপাৰ কিংছক সফল নেতৃত্ব দি সৌসিদিনা 5ম বাৰৰ বাবে IPLৰ চেম্পিয়নৰ খিতাপ জয় কৰিলে। ধোনীৰ জন্মদিনত ভাৰতীয় ক্ৰিকেটাৰ সুৰেশ ৰাইনাই টুইটাৰযোগে জন্মদিনৰ শুভেচ্ছা জনালে কেপ্টেইন কুলক। সামাজিক মাধ্যমযোগে ধোনীৰ অনুৰাগীসকলেও জনাইছে ধোনীক জন্মদিনৰ শুভেচ্ছা। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।